সকলোকে নমস্কাৰ জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি আপোনালোকৰ মাজলৈ মই আমৰ টক ৰেচিপি লৈ আহিছোঁ। এয়া মই গুড়ি কৰি লৈছোঁ সৰিয়হ আৰু জিৰা গুড়ি আৰু জলকীয়া লৈছোঁ 2টা আৰু পিঁয়াজ এটা। এতিয়া মই তেলখিনি গৰম হ'বলৈ দি তাত দিছোঁ মই শুকান জলকীয়া 2টা আৰু পিঁয়াজখিনি দি মই এইখিনি ৰঙচুৱা হোৱালৈ এতিয়া অলপ সময় ভাজি থাকিম। আপোনালোকে প্ৰথমৰ পৰা ভিডিঅ'টো শেষলৈকে চাই থাকিব, একেবাৰে ছুটি ভিডিঅ'। আৰু এইখিনি এতিয়া ৰঙচুৱা হ'বলৈ ধৰিছে। গৰমৰ দিনত আমৰ টক খাবলৈ বৰ ভাল লাগে, দাইল আঞ্জাৰ লগত খাই বহুত ভাল লাগে। আৰু এতিয়া মই ঢালি দিছোঁ কাটি লোৱা আমখিনি আধা পকাই হৈছে। আপোনালোকে আমৰ টক খাই ভাল পায়নে জনাব। আৰু এয়া মই আমখিনি এতিয়া ভাজি আছোঁ অলপ সময়। ভাজি উঠাৰ পিছত মই ইয়াত সৰিয়হ গুড়িখিনি আৰু জিৰা গুড়িখিনি দি ল'লোঁ। এতিয়া সৰিয়হ গুড়িখিনি আৰু জিৰা গুড়িখিনি দি মই এইখিনি ভালদৰে লৰাই থাকিম অলপ সময়। তাৰপিছত লৰাই উঠাৰ পিছত মই ইয়াত পানী দিম। প্ৰিয় দৰ্শকসকল, আপোনালোকে মোৰ ভিডিঅ'টি চাই যদি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া দিলোঁ মই হালধি গুড়িখিনি দি ল'লোঁ। আৰু এতিয়া ভাজি উঠাৰ পিছত মই ইয়াত পানী দিম। এতিয়া প্ৰায় পানী দিবৰ হৈছে আৰু এয়া মই ইয়াতে পানীখিনি এতিয়া ঢালি দিলোঁ। গৰমৰ দিনত টেঙাৰ আঞ্জা বা টেঙা টক অলপ খালে বহুত ভাল লাগে। আৰু এয়া মই আমৰ টকখিনিত মই চেনি দিলোঁ 1 চামুচ। আৰু চেনিটো দিলে অলপ বেছি টেঙাটো কমি যাব। আৰু এতিয়া নিমখ দি ল'লোঁ। দি লৈ মই এইখিনি ভালদৰে উতলিবলৈ দিম। উতলি উঠাৰ পিছত এইখিনি বৰ সুন্দৰ হ'ব। আৰু এয়া আমখিনি গলিবলৈ ধৰিছে। আৰু আমৰ টক বনাবলৈ বেছি সময়ৰ প্ৰয়োজন নহয়, সোনকালে হৈ যায়। সেয়া আজি মই সৰিয়হ গুড়িৰে বনাইছোঁ। কিন্তু যেতিয়া আঞ্জাখন বনাবলৈ মানে টকখন বনাবলৈ চম্ভাৰ মাৰিব লগা হয় তেতিয়া গোটা সৰিয়হ দিলে সুগন্ধটো ধুনীয়া হয়। মই সৰিয়হখিনি গুড়ি কৰি লোৱাৰ বাবে গোটা সৰিয়হ নাছিল। এয়া মোৰ আমৰ টক বনোৱা হৈ গ'ল। আৰু এয়া দেখিছেনে ইমান ধুনীয়া হৈছে আৰু খাবলৈ বহুত টেষ্টি হৈছিলে। আপোনালোকে আমৰ টক বনোৱা ৰেচিপিটি চাই কেনে পালে জনাব। ভিডিঅ'টি সকলোকে চাই থকাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে ভিডিঅ'টি ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।